सूत्रपात ইয়াৰ পৰা चलिए ओ ना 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 ये तो अगले मैच के लिए बैन भी हो जाएंगे ओ वाह आसिफ और तार पिसत শারজাহ স্টেডিয়ামত ক্রিকেট প্ৰেমীৰ তাণ্ডৱ ইয়া বিজয়ৰ জোশ নে পৰাজয়ৰ হতাশা বুজাই টান মুঠতে স্টেডিয়ামৰ ভিতৰে বাহিৰে কোটোৱে সংঘাতে সংঘৰ্ষৰ ৰূপ লবলৈ বাকি নাথাকিল শাৰজাহত এশিয়া কাপৰ সুপাৰ ফ'ৰৰ ম্যাচ প্ৰতিদ্বন্দ্বী পাকিস্তান আৰু আফগানিস্তান স্কোৰ লো আছিল কিন্তু সুন্দৰ বোলিং আৰু ফিল্ডিংৰে খেলখনত বিজয়ৰ কৰবে কাষ চাপি আহিছিল আফগানিস্তান আফগান পেস আক্ৰমণত দৃষ্টি বনোৱাৰি ইটোৰ পিছত সিটোকৈ উইকেটৰ পতন হৈছিল পেভেলিয়নমুখী পাকিস্তানী বেটছমেনৰ যেন মিছিল হে কোনোৱেই ভবা নাছিল খেলখনত আফগানিস্তান হাৰিব কিন্তু তেনেকুৱাতে পেভেলিয়নমুখী পাকিস্তানী বেটাৰ আসিফ আলীৰ লগত ষ্টেডিয়ামতে কথাৰ কথাকটি আফগান সীমাৰ ফৰিদ আহমেদৰ হাতৰ বেটখন লৈ ফৰিদক একুপ সোধাবও খুজিছিল আসিফে বাকীসকলৰ মধ্যস্থতাত যেনিবা কিমানতে খাম কাটিল কিন্তু খাম নাকাটিল গেলেৰীত अंतिम ओभारत टेल एंडार नासिम शाहे दुटाक विशाल ओभार बाउंडारी पाकिस्तानी दल तो पार कराई निले विजय लक्ष्यर और तार पिछत स्टेडियम गैलरी परिस्थिति पाक आफगान समर्थकर अन्य एखन खंडयुद्धत विध्वस्त শারজাহ स्टेडियम এই উত্তপ্ত পরিস্থিতির মাজতে স্টেডিয়ামের বাহিরত সাংবাদিকর মুখামুখি পাকিস্তানি অভিনেতা মবিন সাকিব नहीं आ पाते दुबई अबू धाबी उन लोगों को क्रिकेट का पैगाम पहुंचाते हैं उन लोगों तक खबर पहुंचाते हैं कि स्टेडियम में क्या हुआ आज मैं सिर्फ आप लोगों का शुक्रिया करना चाहूंगा जो हमारे जर्नलिस्ट और कोले अंतिम ओभारत নাসিম শাহৰ সিক্সাৰ দুটা 36 বছৰ আগতে জাভেদ মিয়াদাদে শাৰজাহতে খেলা এটা ইনিংসৰ পুনৰাবৃত্তি टीम तो एक मियांदाद साहब सन 37 साल के बाद नसीम है मियांदाद 2.0 शारजाह के स्टेडियम में 1985 में 85 मियांदाद साहब ने आखिरी बोलते एक छक्का मारिया साडा नया मुंडा नई जनरेशन हमेशा के जानती है उन्हें 2 छक्के मारे उल्लेखযোग्य যে বুধবাৰৰ মেচখনত আফগানিস্তানৰ পৰাজয়ৰ লগে লগে এশিয়া কাপত ফাইনেল খেলাৰ আশা নিৰ্বাপিত হ'ল ভাৰতৰো স্পৰ্টছ ডেস্ক এনডি 24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ